যত সব দুখ এই ডাক্তৰটোৰ জোখতকৈ বেছি দেখুৱায়, নিজৰ ইম্পৰ্টেঞ্চ বঢ়ায়। ৰহ, কেতিয়াবা বাপেকে অঘটন কৰি পেলাম কিবা। বাপৰে, দেউ আপুনি কিন্তু সঁচাই বেছ বেলেগ হৈ গ'ল দেই। কোনে সেইটো ক'ত কাক দেখিলা? এই এনে মাজে মাজে একোটা ব্লেংক ফায়াৰ দি দিওঁ, ভয় খাই থাকিব আকৌ। বাহ অমৰাৱতী বাহ, আজিৰ খণ্ডটি উপভোগ কৰক নিশা 9:30 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।